Guys, aku barang ini salam. Zita jodoh thali asa sunta. Zino toh. Dahye di sini. Toh guys, para pada jodoh Zino rale anta sali salog. Eh, dekis. Halo guys, mau ngarang. Swagat untuk nasu. Oinnya ta video le. So guys, mau habisu mohon jodoh video dia. Bad dimkan kihone. Apun loke bahwe mohon jodoh video le bohut easy. Itu mana dekis eh. এখন মোজো ভিডিও বলে বহুত রিস্ক থাকে তাত কারণ মোজে মহবলাকৰ মানে আপোনাৰ ভিডিও তুলি বলে মাজলে খুমাই যাও মানুহে মুখ লডি গুটি কিবা কিনে আদি বহুত মাইছে মোৰ লাগে গটিকে আজি বহুত দুখ পাইছো তথাপি মই ভাবিছো এই ভিডিওটো বিচাৰা মই মহাভিডিও মোজো ভিডিও কি জানে নিদিম কাৰণ কি হ'কনে ইতিমধ্যে মই যিখন যুজ আজি দেখাবল গৈছো জিন্নাত আলী তিনটকিয়া সৰ ভার্সেস আন্তাজ আলী খুব সুন্দৰ এখন যুজ বেছি সময় যদিও নহল ইয়াৰ পিছত আহি আছে বুপ্তি হীৰা আৰু ভবে হীৰা এনেকৈ বহুত ডাঙৰ ডাঙৰ যুজ আজি জালগুটি হৈছিলা গতিকে এই যুজখন মই এতিয়া দিবলৈ গৈ আছো আৰু নেক্সট হয়তো মই এইখন যুজ দিবলৈ পাওঁ কিন্তু মোৰ বহুত বেয়া লাগিছে কাৰণ শুনক এই কষ্টখিনি মই মোৰ নিজৰ কাৰণে কথা আপোনালোকক দেখুৱাবলৈ কৈছোঁ গতিকে আপোনালোকে যদি সেইটো নাভাবি এতিয়া চাওক যেনেকৈ পিছফালৰ পৰা মাৰিছে কোনোবা এইটো এটা ভুল কথা গতিকে আপোনালোকে যদি কমেণ্ট কৰিব মই কি কৰিম ভিডিঅ' দিম নে দিম আৰু তেনেকৈ যদি দিবলগীয়া হ'ল প্লিজ আপোনালোকে অলপ মোক ছাপৰ্ট কৰিব লাগিব আৰু মানে বিশেষকৈ এনেকৈ পিছফালৰ পৰা যাতে কোনো নামাৰে এই ভিডিঅ'টোৱে কৈ দিছোঁ তো গাইছ বলক আপলম নকৰে আপোনালোকে মই ভিডিঅ'টো আৰম্ভ কৰোঁ খুব এটা সুন্দৰ যুজ আছে আজি জালগুটিত মানে খুব সুন্দৰকৈ যুজখন আৰম্ভ কৰোঁ যদি আপোনালোকে ভিডিঅ' চাই ভাল পায় তেন্তে লাইক কৰিব চেনেল যদি নতুন হয় ছাবস্ক্রাইব কৰিব আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আৰু অলপ ছাপৰ্ট কৰিব প্লিজ টাটা জিন্দা তালি মই এইটো আৰু আপোনাৰ এইটো হ'ল আন্তাজ আলি মই জিন্দা তালি মতো আপোনাৰ আহি আছো অলপ যদি খিংটো ফচাব পাৰে তুমি চাবা বা চাই পিনে এনেকৈ ৰৈ আছে সিহঁতৰ যুঁজিবই মানে আজি সিহঁতে ভাল খেল দেখুৱাব এখন লাগিব হা ইমান ডাঙৰ মহটো ভয় কৰি আছে যে কি কাৰণত বুজি পালে বহুত মহ আছে এইটো মহৰ কাৰণে কিমান মানুহে দৌৰি দৌৰি আহিছে বেছি গ'ল হা এই দাঙি দিছে ফাটাফাটি যুঁজ জিনত আলি আন্তাজ আলি চাই লওক এই দেখিছে গাইজ ইমান দিনৰ পৰা আপোনালোকে বিচাৰি থকা যুঁজখন চাই লওক আজি দেখুৱাবলৈ গৈ আছো জিন্নত আলি আৰু আন্তাজ আলি জিন্নত আলি তিনটকীয়া চৰ আৰু আন্তাজ আলি জাপৰি চাই লওক গাইজ খুব সুন্দৰ যুঁজ বা দাঙি দিছে গাইজ তুমি কিমান দিয়ে দেখিছে গাইজ খুব সুন্দৰ জিন্নত আলি আৰু আন্তাজ আলি চাই লওক ইমান সুন্দৰ এটা প্ৰদৰ্শন কৰিছে ইমান টাইম ফেৰ পাতি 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 গৈ এতিয়া জুইছে গাইজ খুব সুন্দৰ এইহালে পটককৈ নেহা পৰে চাবা তুমি তো গাইজ এয়া জিন্নত আলি আৰু আন্তাজ আলি আপোনালোকে চাই থাকক তয়া ময়া যুঁজ গাইজ তয়া ময়া যুঁজ বাৰু আন্তাজৰো শক্তি আছে ন হে ওই আন্তাজতো ঠেলি আছে চিন্তা জিন্নত দাঙি দিছে তাক
প্রথমতে কৈছিলোঁ আৰু ইয়াৰ পিছত হ'লে মই মহজীয় ভিডিঅ' নিদিওঁ আপোনালোকে কমেণ্ট কৰিব যদি দিব লাগে আৰু ক'ব কাৰণ চাওক মইতো এই বহু ৰিক্স লৈ ভিডিঅ' বনাওঁ আপোনালোকে নাভাবিব যে ইজি বুলি গতিকে মোৰ অলপ বেয়া লাগিছে আজি পিছফালৰ পৰা যে মোক মাৰি দিছে কিবা লুডিগুলো চলে মোৰ মূৰত লাগিছে মই বহুত দুখ পাইছোঁ গতিকে আৰু যদি মই মহ ভিডিঅ' দিব লাগে আপোনালোকে কমেণ্ট কৰিব আৰু দিলেও মই বহুত চাই চিতি দিম গাইছ বাই বাই।